মোৰ গাটো খুবেই বেয়া লাগি আছে আৰু এইফালে দেখিছে পুৰা হিটাৰ চলাই পেলাই হেল্ল' গাইজ গুড ইভিনিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু মোৰ গাটো খুবেই বেয়া লাগি আছে আৰু এইফালে দেখিছে পুৰা হিটাৰ চলাই পেলাই আকৌ কাপোৰ লৈ শুই আছোঁ মূৰটো বিষ লাগি আছে আৰু আপোনালোকে খুব কমেণ্ট কৰি আছিলে সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা প্ৰস্তুত কৰি দিওঁ বুলি যেনে তেনে বেছি দেৰি নলওঁ আৰু মই বেছি দেৰি কৰিবও নোৱাৰোঁ খুব শ্বৰ্টকৈ আপোনালোকৰ কমেণ্টকেইটা ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে বেছি দেৰি নকৰি বলক ভিডিঅ'টো আজি আৰম্ভ কৰি দিওঁ আৰু আজি ভিডিঅ'ৰ প্ৰথমটো কমেণ্ট ল'বলৈ চেষ্টা কৰিছোঁ যে এজনে সুধিছে দাদা মই ড্ৰিলিং ৰিগত 3 বছৰ কাম কৰিলোঁ ৰিগমেনত এতিয়া কাম পোৱা নাই পাম নে ক'বাত বুলি তেনেকৈ সুধিছে তো এনেকৈ যদি কাম কৰা মানুহবিলাক এনেকৈ বহি থাকে খুবেই বেয়া লাগে কাৰণ তেওঁলোকৰ ইমান এক্সপিৰিয়েঞ্চ হ'ল তাৰ 3 বছৰ কাম কৰি বহি যায় তো আমাৰ কামবিলাক এনেকুৱাই আৰু কি ক'ব আৰু যেনেকৈ চৰকাৰী নিচিনা পাৰ্মানেণ্ট নহয় এবাৰ সোমালে আৰু টেনশ্যন হয় ঠিক তেনেকুৱা ধৰণৰ নহয় আৰু মই আপোনালোকক মোৰ ভিডিঅ'ৰ কেইবাটাতো কৈ আছিলোঁ যে আমাৰ কামটো পাৰ্মানেণ্ট নহয় শেষ হৈ গ'লে কেনেকুৱা ধৰণৰ পৰিস্থিতি হয় সেইটো আপোনালোকক কৈছিলোঁ ভালকৈ আৰু আজিও ক'ম যে আমাৰ প্ৰাইভেট হয় প্ৰাইভেটটো বুজি পায় কেনেকুৱা ধৰণৰ কাম কণ্টেক্ট থাকিলে আপুনি কাম পাব আৰু যদি কণ্টেক্ট নাথাকিলে আপুনি ওলাই যাবলগীয়া নিজে বাধ্যত পৰি ওলাই যাবলগীয়া হয় কাৰণ কোম্পানী যদি কামেই নহয় কেনেকৈ আপোনাক থ'ব কোম্পানীতেতো এনেই থ'ব নোৱাৰে ঠিক তেনেদৰে আমাৰ ৰিগবিলাকৰ 3+1 এনেকৈ কণ্টেক্টবিলাক থাকে যদি ভালকৈ চলি থাকেতো বহুত বছৰ চলি যায় মোৰতো এতিয়া আমাৰ 15 চনতেই মই ইয়াত কৰিয়ে আছোঁ ভগৱানৰ আশীৰ্বাদত এনেকৈ চলি আছে বাৰু আৰু এতিয়া মেইন পইণ্টটো তেওঁ কৈছে কাম পোৱা নাই আপুনি বায়'ডাটা দিছে নাই বাৰু এইটো প্ৰথম কথা হ'ব আপোনাক প্ৰশ্ন কৰিছোঁ মই বায়'ডাটা দিছে নাই এতিয়া ৰিগ বহুত আহি আছে আপুনিতো এক্সপিৰিয়েঞ্চ হোল্ডাৰ ক'ত কেনেকৈ বায়'ডাটা দিব লাগে ক'ত কেনেকৈ কি কৰিব লাগে সেইবিলাকতো আপুনি অলপ হ'লেও জানে কাৰণ অলপ নহয় ভালেখিনিয়ে জানে কাৰণ আপোনাৰ 3 বছৰ এক্সপিৰিয়েঞ্চ আছে গতিকে আপুনি যিমান এতিয়া দুলীয়াজনত আপোনাৰ ঘৰ ক'ত নাজানো বাৰু যদি ডিব্ৰুগড় ডিষ্ট্ৰিক্টতে হয় আৰু দুলীয়াজনত হয় যদি ভালেই কথা আৰু দুলীয়াজনৰ ৰিগবিলাক আহি আছে আৰু তাতে আপুনি বায়'ডাটাবিলাক জমা দি মেলি খবৰ খাতি লৈ থাকক ধুনীয়াকৈ এক্সপিৰিয়েঞ্চবিলাক দিয়ক আৰু এনেকুৱা নহয় যে আপুনি চাকৰি ওলাই গ'ল নেপাব এনেকুৱা ধৰণৰ নহয় আপুনি ট্ৰাই কৰক চেষ্টা কৰক চাকৰি পাবই বুলি মই ইমানো গ্ৰান্টি দিব নোৱাৰোঁ কাৰণ আপুনি নিজৰ ওপৰতে কথা বিচাৰিলে ভগৱানকো বিচাৰি পায় বুলি কয় নহয় জানো কথা আষাৰ আছে নহয় ঠিক তেনেদৰে আপুনি বিচাৰক আৰু এনেকৈ এক্সপিৰিয়েঞ্চ থকা মানুহবিলাক বহি থাকিলে খুব বেয়া লাগে আৰু কি ক'ম আৰু তেওঁলোকে সেই কামটোৰ ওপৰত ডিপেণ্ড কৰি চলি থাকে ঠিক তেনেদৰে আমি এই কামটোৰ ওপৰত ডিপেণ্ড কৰিয়ে চলি থাকোঁ ঘৰ এখন চলাই থাকোঁ তেনেকুৱা ধৰণৰ আৰু তেওঁক ক'বলৈ বিচাৰিছোঁ আপুনি বায়'ডাটাবিলাক ধুনীয়াকৈ বনাওক কোম্পানী অফিচবিলাক বিচাৰি মেলি দিয়কগৈ সেইটোৱে সমাধান আছে অন্যথা আৰু আপোনাৰ যদি ৰেফাৰেঞ্চ আছে চিনাকি আছে তেতিয়াহ'লে তো খুব ভাল কথা হ'ব চিনাকি থাকিলে আপুনি খুব সোনকালে চাকৰিটো পাই যাব চিনাকি অকণমান নাথাকিলে ৰেফাৰেঞ্চ নাথাকিলে অলপ দিগদাৰ হয় বাৰু তো চৌকেইটা সৰু দেখিছে আপোনালোকে খুব কষ্টৰে ভিডিঅ'বিলাক বনাইছোঁ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লাইক কৰিব কমেণ্টবিলাক এনেকৈ কৰি গৈ থাকিব এতিয়া আগবাঢ়ো নেক্সট কমেণ্টলৈ আৰু আজিৰ ভিডিঅ'ৰ একেবাৰে বেছিকৈ কমেণ্ট ৰিপ্লাই নিদিওঁ অৱস্থা গাটো একদম বেয়া লাগি আছে সেইকাৰণে আজিৰ ভিডিঅ'ৰ 2 নম্বৰ কমেণ্টটো আৰু শেষৰ কমেণ্টটো ল'বলৈ চেষ্টা কৰিছোঁ এজনে সুধিছে ক'ত কেনেকৈ জইন কৰিম আগৰ ভিডিঅ'বিলাকতো কৈছোঁ এতিয়াও কৈছোঁ আপোনালোকক আপুনি যদি ৰিগত জইন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অনলাইন নহয় এইবিলাক প্ৰায় অফলাইন হয় আপুনি নিজে গৈ বায়'ডাটাবিলাক দিব লাগিব নহ'লে যদি আপোনাৰ যদি চিনাকি আছে ৰেফাৰেঞ্চৰ থ্ৰুৱেদি আপুনি বায়'ডাটাবিলাক জমা দিবগৈ লাগিব এতিয়া এইবিলাক অনলাইন এতিয়ালৈকে হোৱা নাই অনলাইন কেতিয়াকৈ আৰু এই প্ৰাইভেট জববিলাক অনলাইন নহয় আৰু এইবিলাক ক'ত কিছুমান হয় কিন্তু যিবিলাক আমাৰ ইণ্ডিয়াৰ বাহিৰত হয় সেইবিলাক অনলাইন ওলাই থাকে ক'ত কেনেকৈ হেৰি কৰিব লাগে
জইন কৰিব লাগে কি কৰিব লাগে সেইবিলাক আৰু ৰেফাৰেঞ্চৰ যোগেদি যোৱাটোৱে বাহিৰলৈ যোৱাটো ভাল বুলি ভাবোঁ আপোনাৰ যদি চিনাকি আছে ৰেফাৰেঞ্চৰ যোগেদি গ'লে ভাল আৰু আপুনি যদি জইন কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি আমাৰ ৰিগৰ অফিচবিলাক বিচাৰি মেলি বায়'ডাটাবিলাক দিবগৈ লাগিব দি মেলি আপুনি অলপ খাতিৰদাৰী মানে অহা যোৱা কৰিব লাগিব তেনেকৈ আৰু বায়'ডাটাবিলাক ধুনীয়াকৈ বনাওক আপুনি আপোনাৰ যদি ৰিগৰ এক্সপিৰিয়েঞ্চ নাথাকিলেও বেলেগৰ এক্সপিৰিয়েঞ্চ থাকিলেও ITS ICS এক্সপিৰিয়েঞ্চ মানে চাৰ্টিফিকেটবিলাক থাকিলেও আপুনি সেইবিলাক ধুনীয়াকৈ বনাই মেলি দিয়ক যদি আপোনাৰ যদি একোৱেই চাৰ্টিফিকেট নাই অকল মেট্ৰিক পাছখন আছে বা হায়াৰ ছেকেণ্ডেৰী পাছ তেতিয়াও আপুনি চাকৰি পাব ইমান চিন্তা কৰিবলগীয়া নহয় কিন্তু আজিকালি ITI এখন বিচাৰে আৰু আপোনাৰ যদি বেলেগ ITS একো নাই তেতিয়াহ'লে আপুনি ৰেফাৰেঞ্চৰ যোগেদি সোমাব লাগিব অন্যথাতো বেলেগ সুবিধা বেলেগতো দিশ নাই বুলিয়ে ভাবোঁ আৰু আপুনি নিজে ট্ৰাই কৰকচোন পাৰিব আমিও তেনেকেই সোমোৱা কোনো কি ক'ম আৰু এইখিনিকে কৈ আজিৰ ভিডিঅ'টো শেষ কৰাৰ আগত দুষাৰমান কথা কওঁ আপুনি জইন কৰিব খুব আগ্ৰহ যদি ডিলিঙত কাম কৰিবলৈ হ'লে ৰিগ য'ত চলি আছে তালৈ আহি যাওক নিজে বিচাৰিব লাগিব তাত সোধক ক'ত কি আছে কেনেকৈ অফিচবিলাক আছে বায়'ডাটাবিলাক দিয়ক আমি কিছুমান কথা ইয়াত খুলি ক'ব নোৱাৰোঁ আপুনি কষ্ট কৰিব লাগিব নিজে কষ্ট কৰিলেহে বিচাৰি পাব বস্তুটো তো তেনেকুৱা ধৰণৰ কথা তো আজিৰ ভিডিঅ'ত ইমানখিনি আৰু বেছি দীঘলীয়া নকৰোঁ কাৰণ মোৰ খুব গাটো বেয়া লাগিছে মূৰ বিষ আজি গোটেই ৰ'দত কাম কৰিলোঁ মানে শ্বিফটিং হ'বলৈ হৈছে গতিকে পূৰা বস্তুবিলাক ডিছমেণ্টেল কৰি আছোঁ ইঠাইৰ পৰা সিঠাইলৈ আনিছোঁ এঠাইৰ পৰা সিঠাইলৈ আনিছোঁ একদম এক ছেকেণ্ড বহিবলৈ আমি যি পাওঁ এই ভাত খোৱা টাইমতে বহিবলৈ পাওঁ ভাত খোৱা মানে ব্ৰেকফাষ্ট আৰু লাঞ্চৰ টাইমত যিখিনি বহি পেলাই ভাতটো খাওঁ ন সেইখিনি টাইমেই পাওঁ আমি আৰু কামৰ টাইমত আমি এনেকৈ ৰেষ্ট বুলি কোৱা বস্তুটো নাই আমি 12 ঘণ্টাটো 12 ঘণ্টা কৰি থাকিবই লাগিব নন ষ্টপ তো ঠিক তেনেকুৱা ধৰণৰ আপুনি যদি লিংকত কাম কৰিম বুলি ভাবিছে কিন্তু সেইটো মাইণ্ডছেট লৈ আহিব যে আমি 12 ঘণ্টা থিয় হৈ থকাৰ লগতে কামো কৰিব লাগিব বুজি পাইছে তো আজিলৈ আহক বাই বাই লগ পাম অন্য এটা ভিডিঅ'ত আৰু প্লিজ আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিলেহে মই ভিডিঅ'বিলাক এনেকৈ আগুৱাই গৈ থাকিলে মানে ভিডিঅ'বিলাক দি থাকিবলৈ ভাল লাগিব আপোনালোকে ভিডিঅ'বিলাক চাব শ্বেয়াৰ কৰিব লাইক কৰিব আৰু এনেধৰণে কমেণ্ট কৰি থাকিব জয় অসম